চিনি পোৱা নাই যে, কলেজত মোৰ লগতে পঢ়িছিল। ওলাইছা? অঁ, স্মিতা, এয়া মোৰ দাদা। তুমি চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই, বুজিছা? মই কিবা দাদাক চিনি নাপাওঁ নেকি? দাদা বুলি কৈছা কাৰণে তুমি বুলি কৈছো, কিন্তু তোমাকতো আগতে কেতিয়াও লগ পোৱা নাই। নাই, কিন্তু অনুজৰ মুখত আপোনাৰ কথা ইমানেই শুনিছো, আপোনাৰ লগত মোৰ ভালকৈয়ে চিনাকি হৈ গৈছে। কিন্তু তুমি ইয়ালৈ আহিলে যে? অঁ, আমি আচলতে এয়াৰলাইনছৰ অফিচলৈ যাবলৈ ওলাইছো। এতিয়াই? কিন্তু তোমাৰ ফ্লাইটটো 4 বজাতহে। নহয়, মানে বাছত যোৱাৰ কথাটো। কোনো দৰকাৰ নাই বাছত যোৱাৰ, আজি পাপাও মুম্বাইলৈ যাব, তুমি পাপাৰ লগতে এয়াৰপৰ্টলৈ যাব পাৰিবা। ঠিকেইতো, তেখেতে এয়াৰপৰ্টলৈ যাব যেতিয়া তয়ো যা। দাদা, আপুনি এয়াৰপৰ্টলৈ নাযায়? নাই, ময়ো আজি ঘৰলৈ যাম, বাছ ধৰিবগৈ লাগিব। স্লিপ কৰি হাতৰ পৰা পিছলি গলো। তোৰ যে কি হব নহয়, নৱ ঘৰলৈ যোৱা দিন ধৰি আজি 5 দিনে তোৰ ফৰ্মাচ খাটোতে খাটোতে মই পাকঘৰৰ পৰা ওলাব পৰা নাই। আৰু তই বাচন কেইটাও ভালকৈ ধুব নোৱাৰ, এতিয়া যদি নৱ আহি দেখে বচ আৰম্ভ হৈ যাব। মই 2 দিন নাথাকোতে তুমি পাকঘৰ এই অৱস্থা কৰিলা, সেইকাৰণে তো কৈ থাকো যে নিজৰ কাৰণে নহলেও অন্তত আমাৰ ঘৰখনৰ কাৰণে এজনী আনি লোৱা। ঠিক কথা নৱ, এইকেইদিন যে কি খাইছো নহয়, আধা সিজা আধা কেঁচা। ৰোজগাৰ নথকা ল'ৰালৈ কোনে ছোৱালী দিব? শুনিলা তো, এনেকৈ ভাবিলে তো এইখন দেশত কেৱল টাটা বিৰলাৰ বংশধৰসকলহে বিয়া পাতিব লাগে। অ', অনুজ ক'ত? সি কালি মামাহঁতৰ ঘৰলৈ গ'ল, 2 দিনমান থাকিব। কথা মানে? আমাৰ কথা, বিয়াৰ কথা। আজি গধূলি ককাইদেউ আহিব, তাকো আজি কথাটো কম বুলি ভাবিছো। পাখিতেই পাখি লগাই উড়িবলে মন, দূৰ দূৰ কপিবনে তোমাৰ হিয়াখন। পাখিতেই পাখি লগাই উড়িবলে মন, দূৰ দূৰ কপিবনে তোমাৰ হিয়াখন। ধৰ দুঠ মোৰ হে পাহৰ, মুঠিয়ে মুঠি দৰ, তাতে নাচি ৰব দুই জোৰা কি মন। পাখিতেই পাখি লগাই উৰিবলে মন, দূৰ দূৰ কপিবনে তোমাৰ হিয়াখন। তোমাৰ ঘৰখনে বা মোক কেনেকৈ লয়, গান গোৱাটো আৰু এটা কাম হ'লনে? বেছিভাগেতো তেনেকৈ কয়। কওঁ, কিন্তু তুমি গান গাবলৈ এৰি নিদিবা, মই জানো এদিন তোমাৰ খুব নাম হ'ব। হ'ব দিয়া, তোমাৰ ঘৰতো কথাবোৰ তেনেকৈ ভাবি ল'লে হ'ল। কিন্তু জোনাকী, মোৰ নাম হোৱালৈকে বিয়াখন পিছুৱাই থ'লে দৰাই আৰু লাঠিৰ ওপৰত ভৰ দিয়ে হোমৰ গুৰিত বহিব লাগিব নেকি?